কৰি এতিয়া আহি আছো বিয়া খাবলে আমাৰ দাদাৰ ছোৱালীজনী কলনি বিয়া আছে আৰু এতিয়া আহি আছো বিয়া খাবলে ঘৰৰ পৰা ব্লগটো ষ্টাৰ্ট কৰিম বুলি ভাবিছিলোঁ কিন্তু কৰিব নোৱাৰিলোঁ দৰালৈ হৈ গ'ল সেইকাৰণে আৰু এতিয়া নগাঁও হৈ আহি আছো যিহেতু একো গীত কিনা হোৱা নাই আৰু বহুত বৰষুণ তেনেকৈ আহি আছো এফালে আমাৰ মুনু ক্লথ ইণ্ডিয়ালে যিহেতু মাইনাহঁতৰ ইউনিফৰ্মৰ কাপোৰ কিনা নাই মানে সিহঁতৰ কিনিবলগীয়া আছে পেনি দুটা আৰু দুইজনীয়ে দুটা পেনি কিনিবৰ কাৰণে এতিয়া ক্লথ ইণ্ডিয়াত সোমাইছোঁ আৰু এইখিনি হৈছে নগাঁও ক্লথ ইণ্ডিয়া ইয়াতে সকলো ধৰণৰ স্কুলৰ ইউনিফৰ্ম পোৱা যায় আৰু মই ইয়াৰ পৰাই কিনি লৈছোঁ যিসকলে জানে নিশ্চয় তেওঁলোকে ইয়াৰ পৰাই কিনে আৰু যিসকলে নাজানে তেতিয়াহ'লে ইয়াৰ পৰাই তেওঁলোকে সকলোখিনি ইউনিফৰ্ম সংগ্ৰহ কৰিব পাৰিব এটাকে কিনা হ'ল আৰু এতিয়া গৈ আছোঁ বিয়াঘৰ পামগৈ আৰু বিয়াঘৰ আহি পাই গ'লোঁ আৰু আমাৰ মা এইফালে আমাৰ বৰ্তা দিয়ক এফালে শুনিবা শুনাবা আৰু এয়া হৈছে আমাৰ কইনা একেবাৰে টিকলা কইনা এতিয়া তাইক সজাবলৈ লৈছে আৰু এইফালে চুলিখিনি হিট দি লৈছে শুকুৱাই লৈছে চুলিখিনি তাৰপিছত কইনা সজাব মই অলপমান দেখাই দিছোঁ আৰু যিহেতু কইনা সজোৱা আমি সম্পূৰ্ণখিনি নাপাম কিয়নো এওঁ ডিউটি আছে যেতিয়া লৰালৰিকে আহিব লাগিব আৰু যোৱাও হৈছে লৰালৰি এতিয়া অহা টাইমো হৈছে লৰালৰি চ' দেখাবলৈ নাপাম তাৰ কাৰণে বেয়া নাপাব আৰু এতিয়া বহিছোঁ আমি খাবলৈ যিহেতু মোৰ অলপমান বেছি লাজ লাগে সেইকাৰণে মই এনেদৰে ভিডিঅ' কৰি পেলাই আপোনালোকক অলপ দেখাই দিছোঁ তাৰ কাৰণে মোক বেয়া নাপাব একেবাৰে খাই কৰি হৈ গ'ল এতিয়া হাত ধুৱাই নাই সাঁতুৰিব যাওঁ আৰু এয়া হৈছে মোৰ দাদা লগতে এয়া কইনাৰ পাপাক এয়া হৈছে আমাৰ ৰীণা বা দেই ডাঙৰ বা আৰু লগত আছে এজনী ভণ্টি বা দেখাই দিয়ক মুখখন দেখাই দিয়ক এজনী ভণ্টি বা আৰু এয়া হৈছে আমাৰ জেঠাই এজনী জেঠাই হয় জেঠাই মেঠাই আছে আমাৰ দেউতা হৈ আছে দেউতা আহিছে আৰু এয়া চব আমাৰ ফেমিলি আৰু বৰমাহঁত আহিছে আকৌ এয়া আছে আমাৰ ভিন্দু ডাঙৰ ভিন্দু এয়া বাৰ আৰু এয়া ভিন্দু এইফালে আমাৰ জেঠু ইয়াত খাই এতিয়া ঘৰলৈ আহি আছোঁ আৰু অলপ লৰালৰিয়ে হৈছে যিহেতু মিষ্টাৰৰ ডিউটি আছে সেই গতিকে আৰু বিয়া খাই ৰোৱাই নাই এতিয়া আহি আছোঁ আৰু ঘৰ পামগৈ বেছি টাইম নাই তেতিয়াহ'লে একেবাৰে ঘৰতে ৰখাই আছোঁ বিয়া খাই আহি আৰু ভিডিঅ' নকৰিলোঁ আৰু এতিয়া আমাৰ বুঢ়া কেঁচুৱা উঠি আছে ইমানেই মূৰৰ বিষ হ'ল আহি লৰালৰিকে কামকেইটা কৰি খুই দিলোঁ আৰু বিয়াখনলৈ গৈ খুব বেছি ভাল লাগিলে কিয়নো
সকলোখিনিকে লগ পালোঁ, বহুত বেছি ভাল লাগিলে। আৰু যাৰ পৰা বেছি মৰম পোৱা যায় তাক লগ পালে বেছি ভাল লাগে, আৰু সকলোৰ পৰাই বহুতখিনি মই মৰম পাওঁ, সেইকাৰণে বহুত বেছি ভাল লাগিলে। আৰু মিষ্টাৰ টেবলেট আমি দিলে খালোঁ, খাই লৈ অলপমান ভাল পালোঁ। এতিয়া ভাত বনাই আছোঁ, আৰু এইফালে এতিয়া অলপমান চিকেন লৈ আহিছিলে, এইখিনি চিকেন বনাই আছোঁ। যিহেতু চিকেনৰ ৰেচিপি আগত দিয়া আছে, সেইকাৰণে মই ৰেচিপিটো নিদিলোঁ, আৰু এতিয়া বনাই আছোঁ। আৰু বেছি আইটেম নাই ৰাতিৰ কাৰণে, আজি হ'ব চিকেন, লগতে আছে পাপৰ। এতিয়া বৰষুণ আহিলে, আজি ভিডিঅ'টো মই ইমানতে সামৰণি মাৰোঁ। যদি মোৰ ভিডিঅ'টো চাই ভাল পায় প্লিজ লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি দিব। অন্য এটা নতুন ভিডিঅ'লৈ মই পুনৰ আকৌ আহিম আপোনালোকৰ মাজলৈ। আজিলৈ বাই বাই, গুড নাইট।